হেল্ল' এভৰিৱান, আজি বিশেষ কামৰ বাবে সোনকালে উঠিব লগা হ'ল আৰু শুই উঠিয়ে মই অলপ চাটনি পিচি লৈছোঁ। শুই উঠিয়ে চাটনি পিচাৰ কাৰণটো হৈছে পাছত কাৰেণ্ট প্ৰব্লেম দিব পাৰে, সেইখিনি একেবাৰতে ৰাতিপুৱাই শুই উঠিয়ে কৰি ল'লোঁ, চাটনিখিনি পিচি ল'লোঁ। চাটনি পিচি গৈছে, এতিয়া মই বিশেষ কামটোনো কি তাকে দেখাবলৈ লৈছোঁ বলকচোন। এয়া আমাৰ ঘৰ ভাঙিব লৈছে। এইটো আমাৰ নতুনকৈ ঘৰ বনাবৰ বাবে এইটো ঘৰ ভঙা হৈছে, সেইবাবে গাঁৱৰ মানুহখিনিকো মাতিছে। এয়া আমাৰ মামী খুৰী সকলে আহিছে আৰু ভাত সকলো বনাই দিয়াত সহায় কৰিছে। সকলোৱে ধৰা মেলা কৰি দিছে আৰু ঘৰটো ভঙা পাই হৈছে আৰু কাঠ পুটিং কাঠ চব শেষ হৈ গ'ল, খুঁটাকেইটাহে উঘালিবলৈ আছে, খুঁটাকেইটা উঘালাই আছে। আৰু এতিয়া আহিলোঁ পাকঘৰলৈ। ইয়াত বনাইছে লাও আলু কোমোৰা লগত ব্ৰইলাৰ মাংস ভাজি। আগতে ব্ৰইলাৰখিনি ভাজি থোৱা হৈ গৈছিলে, এতিয়া তেলত ভাজি লৈছোঁ। আৰু এয়া লৈছোঁ সাজ, আৰু এয়া আৰু এখন চব্জি বনোৱা হৈছে, ব্ৰইলাৰ ঠেং পেটু আদিৰ লগত বনোৱা হৈছে। আৰু এয়া মাটিমাহ শাক আৰু বনাইছোঁ ভাত। কবি বিলাহী গাজৰ পিঁয়াজ আদি দি চালাডখন বনাইছোঁ। এয়া লাও কোমোৰা আৰু ব্ৰইলাৰ মাংসখিনি ভালদৰে সিজি গৈছে। এতিয়া সকলোকে ভাত খাবলৈ দি লওঁ। আগেডোখৰ ভাঙি এই পাকঘৰটো থোৱা হৈছে, পাছত এইটো হোৱাৰ পাছত এইটো ভাঙি দিব। আমাৰ এইটো ঘৰ পঞ্চায়তৰ পৰা পাইছে। দেউতা নাই যেতিয়া এইটো মায়ে চব চোৱা চিতা কৰিব লগা হৈছে ঘৰটো। আৰু এটা কথা এইখিনিতে কৈ থৈছোঁ, প্লিজ মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। ঘৰটো বেছি ভাল নহয়, তথাপিও আপোনালোকৰ মাজত দেখালোঁ আৰু নাহাহিব কিন্তু দেই দুখীয়া বুলি। আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। আজিলৈ আহোঁ, বাই বাই।